এয়া হৈছে মুখ্য প্ৰৱেশদ্বাৰ। তো প্ৰৱেশদ্বাৰেদি মই সোমাই আপোনাক ফুটেজ দিবলৈ ট্ৰাই কৰিম। এতিয়া এইফালে চিৰি বগাই ওপৰলৈ উঠি গ'লে আমি পাম অনন্তহাই নাৰায়ণৰ মন্দিৰ। যাম অলপ পিছত। নমস্কাৰ, মই এতিয়া উত্তৰ গুৱাহাটীৰ অশ্বকান্ত দেৱালয়ত উপস্থিত হৈছোঁ। তো ইয়াৰ পৰা আপোনাক সম্পূৰ্ণ ফুটেজ দিবলৈ ট্ৰাই কৰিম। ইয়াৰ তাৎপৰ্য মই ভিডিঅ'টোৰ মাজতে বৰ্ণনা কৰিম। তো ভিডিঅ'টো শেষলৈ চাই থাকিবলৈ নাপাহৰিব। এতিয়া মই মেইন গেটেৰে সোমাই সোঁফালে আহিছোঁ। তো সোঁফালে ইয়াত আমি পাম কুৰ্ম জনাৰ্দনৰ মন্দিৰ। আৰু কুৰ্ম জনাৰ্দন মন্দিৰৰ পৰা অলপমান আগলৈ ষ্টেয়াৰকেছ আছে। তো সিফালে নামি গ'লে ব্ৰহ্মপুত্ৰৰ পানীও চুব পাৰি। তাত মানে অলপ কাম আছে, তো তালৈকেও যাম। তো গোটেইখিনি আপোনাক দেখাম এতিয়া কি কি কাম আছে আমাৰ। আৰু একদম ধুনীয়া পৰিৱেশ, ইফালে চাওক ব্ৰহ্মপুত্ৰ, আৰু এইফালে চাওক সেউজীয়া গছ গছনি, ইমান ধুনীয়া পৰিৱেশ। আপুনি এবাৰ ইয়াত আহি গোটেই দিনটো পাৰ কৰিলেও আমনি নালাগিব। তো গুৱাহাটীৰ একেবাৰে দাঁতি কাষৰীয়া অঞ্চল, আপুনি ফেৰীৰেও আহিব পাৰে ইয়াত। এতিয়া ব্ৰহ্মপুত্ৰৰ একেবাৰে পাৰলৈকে গৈ আছোঁ, তাত কামখিনি সমাধা কৰি আপোনালোকক মন্দিৰবিলাক দেখাম। আহকচোন। অশ্বক্লান্ত দেৱালয়ৰ তলভাগত ব্ৰহ্মপুত্ৰৰ পানী যুবলিত নদীৰ 12টা কুণ্ড আছে। আৰু প্ৰবাদমতে ব্ৰহ্মকুণ্ড নামৰ কুণ্ডটোত চত মাহৰ অশোক অষ্টমীত গংগাৰ পানী ইয়াত মিলিত হয়। সেইবাবে ইয়াত স্নান কৰিবলৈ অগণন ভক্তৰ সমাৱেশ ঘটে। ইয়াত মহালয়া পৰ্বতো বহুতো তীৰ্থযাত্ৰীৰ সমাৱেশ হয়। যিটো কাম হাতত লৈ আহিছিলোঁ সেই কামটো প্ৰায় শেষ হৈছে আমাৰ। এতিয়া মন্দিৰ দৰ্শন কৰিম আৰু আপোনাকো দেখাম। এয়া চাওক ব্ৰহ্মপুত্ৰৰ প্ৰাকৃতিক সৌন্দৰ্য, ধুনীয়া পৰিৱেশ, আপুনি আহিব পাৰে ইয়াত। এয়া চাওক পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ, ব্ৰহ্মপুত্ৰৰ মাজতে অৱস্থিত উমানন্দ। এয়া চাওক পৃথিৱীৰ ক্ষুদ্ৰতম আৰু বৃহৎ নদীদ্বীপ, ব্ৰহ্মপুত্ৰৰ মাজতে অৱস্থিত। তো ইয়াত আপুনি দেখিছে ৰৌপৱেৰে দুখন পাৰ হৈ গৈছে জাষ্ট এইমাত্ৰ। উত্তৰ গুৱাহাটী আৰু মহানগৰীক সংলগ্ন কৰিছে, আপোনালোকে নিশ্চয় গম পাইছে। ডিম্পুদায়ো নিজৰ ব্লগত দেখাইছিলে। এয়া চাওক তলৰ পৰা মই দেখাইছোঁ কুৰ্ম জনাৰ্দনৰ মন্দিৰটো। এয়া হৈছে কুৰ্ম জনাৰ্দন মন্দিৰৰ মুখ্য প্ৰৱেশদ্বাৰত থকা গণেশৰ মূৰ্তি। আৰু এয়া আমি ভিতৰলৈ যাম এতিয়া। আহোম স্বৰ্গদেউ শিৱসিংহ 1714ৰ পৰা 1746ৰ ভিতৰত ৰাজত্ব কৰিছিল। আৰু তেখেতৰ ৰাজত্বকালৰ প্ৰায় 300 বছৰ পুৰণি হৈছে এই কুৰ্ম জনাৰ্দনৰ বিগ্ৰহ থকা মন্দিৰটো। উল্লেখযোগ্য যে দৰঙী ৰজাৰ ৰাজত্বকালত সজোৱা এই মন্দিৰত 1720 খ্ৰীষ্টপূৰ্বৰ পৰা পূজা সেৱাৰ আৰম্ভণি হৈছিলে। ভগৱান বিষ্ণুৰ 10 অৱতাৰৰ ভিতৰত দ্বিতীয় অৱতাৰ হৈছে কুৰ্ম অৱতাৰ। আৰু এই কুৰ্ম অৱতাৰ আমি মন্দিৰৰ ভিতৰভাগত গ'লে দেখা পাম। যদিও ভিতৰভাগত বহুত আন্ধাৰ হয়, তথাপি আপোনাক দেখাবলৈ ট্ৰাই কৰিম এতিয়া মই। এইটো মানে কুৰ্ম অৱতাৰ, কুৰ্ম অৱতাৰ একবার কই দিয়কছন মানে কোর পৰা আহিল, কেনেকে আহিল এটো? এনেকে এটো মানে তলৰ পৰা পানী মানে ফুটি ওলাব বুলি কৈছে, আমি দেখা নাই কোর পৰা আহিছে। আচ্ছা, এনে বলা ফুটি ওলাব বুলি শুনিছো, এইটো দেখা আৰু না, এই ফুল পৰা দেখা দিবা, দেখি দিবা ওল মানে এইটো কাছ ন, কাছ এইখন পিঠিখন ন, পিঠি এই যে তুলসীৰ পাতকেইটা দিয়া আছে। হ্যাঁ, মুখখন দেখা নাপায় নেকি? কিমান বছৰৰ পৰা ইয়াত আছে? আহোম ৰজাৰ দিনত কুৰ্ম জনাৰ্দন মন্দিৰৰ গাঁতেই লাগি থকা ভাস্কৰ্য। এয়া চাওক, মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ। বৰলুইতৰ পাৰত থকা
অশোকলান্ত দেৱালয়ৰ প্ৰাকৃতিক পৰিৱেশ বৰ মনোমোহা। পশ্চিমে ব্ৰহ্মপুত্ৰৰ সিপাৰে ঐতিহ্যমণ্ডিত কামাখ্যা ধাম, পূবে শুক্লেশ্বৰ মন্দিৰ আৰু ব্ৰহ্মপুত্ৰৰ মাজত উমানন্দ। ইয়াৰ শান্ত সমাহিত নিৰিবিলি পৰিৱেশৰ বাবে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা পৰ্যটকসকল আহি প্ৰাকৃতিক সৌন্দৰ্যত মুগ্ধ হয়। এতিয়া যাবলৈ ওলাইছোঁ অনন্তসায় নাৰায়ণৰ মন্দিৰলৈকে আৰু ওপৰৰ পৰা ভিউটো চাওক আপুনি, ধুনীয়া পৰিৱেশ। এই ঠাইৰ নাম কিয় অশোকলান্ত হ'ল তাৰ লগত জড়িত তিনিটা প্ৰবাদ আছে, তাৰ ভিতৰত মই আপোনাক এটা কৈ দিছোঁ। বিদৰ্ভৰাজ ভীষ্মকৰ জীয়ৰী ৰুক্মিণী দেৱীক যেতিয়া শ্ৰীকৃষ্ণই বিয়া কৰাই দ্বাৰকা অভিমুখে লৈ গৈছিল, তেতিয়া এই পাহাৰতে খন্তেক জিৰণি লৈছিল আৰু ৰথৰ ঘোঁৰা ক্লান্ত হৈ এই ঠাইতে জিৰণি লোৱাৰ বাবে এই ঠাইখনৰ নাম অশোকলান্ত হ'ল। বহুকেইটা চিৰি বগাই ওপৰলৈ উঠি আহিছোঁ আৰু অতি মনোমোহা পৰিৱেশ সুন্দৰকৈ চাফ চিকুণ কৰি ৰাখিছে। অসম তথা ভাৰতবৰ্ষৰ প্ৰত্নতাত্ত্বিক ঠাইসমূহৰ ভিতৰত অশোকলান্ত দেৱালয় হৈছে আমাৰ দেশৰ এখন ঐতিহাসিক তীৰ্থস্থান। এই মন্দিৰৰ গৰ্ভত থকা নাৰায়ণৰ মূৰ্তিটো হৈছে প্ৰত্নতত্ত্ব আৰু ভাস্কৰ্যৰ এক অপূৰ্ব নিদৰ্শন। মন্দিৰৰ গাত থকা ভাস্কৰ্যসমূহ মই আপোনাক এফালৰ পৰা দেখাই গৈছোঁ। এয়া চাওক, এয়া কুৰ্ম অৱতাৰ, এয়া মৎস্য অৱতাৰ, ইয়াত গোটেইকেইটা অৱতাৰৰ ভাস্কৰ্য বনোৱা আছে। সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে অসমত উদ্ধাৰ হোৱা এই অনন্তসায় নাৰায়ণৰ মূৰ্তি বুলিবলৈ এইটোৱে একমাত্ৰ আৰু উল্লেখযোগ্য। উত্তৰ ভাৰতত এনে মূৰ্তি বিৰল। ভাৰতীয় ঐতিহাসিক ভাস্কৰ্যক সংৰক্ষণ দিয়াৰ স্বাৰ্থতেই এই অনন্তসায়ী মূৰ্তিটোক মন্দিৰ সাজি সংৰক্ষণ কৰা হৈছিল আহোম ৰজা শিৱসিংহৰ দিনতে। আহোম ৰজা সুচেংফা সৌমাৰৰ ৰাজত্বকালৰ ঘটনা এয়া। প্ৰবাদ মতে এই জনাৰ্দন মন্দিৰত হৰিদেৱ প্ৰৱেশ কৰাৰ লগে লগে মন্দিৰৰ দুৱাৰ নিজে নিজে জাপ খাই গৈছিল আৰু এক সন্ন্যাসীৰ বেশত স্বয়ং বিষ্ণুই দীক্ষা মন্ত্ৰ প্ৰদান কৰি শিৰত দীক্ষামালা অৰ্পণ কৰি অন্তৰ্ধান হৈছিল আৰু লগে লগে জনাৰ্দন মন্দিৰৰ দুৱাৰ নিজে নিজে খোল খাই গৈছিল। এয়া অসমৰ আধ্যাত্মিক প্ৰেক্ষাপটৰ এক শিহৰণকাৰী পৰিঘটনা। তো এতিয়া আমি উভতনি যাত্রা আরম্ভ করছো। তো আমার কাম হয়ে গল, তো বেশি জলদি হল নহব বলে ভাবিছিল, গোটেই দিনটো যাব বলে ভাবিছিল। আপুনি আহিব পাৰে অশোকলান্তলৈ, গোটেই দিনটো থাকালৈকে আমনি নালাগে, কাৰণ কাষত আমাৰ ব্ৰহ্মপুত্ৰ নদীটো পাৰ হৈ গৈছে। তো সুন্দৰ পৰিৱেশ আপুনি অলৰেডি ভিডিঅ'টোত দেখিলে। তো আপুনিও গুৱাহাটী যান্ত্ৰিকতাৰ পৰিৱেশটো এৰি এদিনৰ কাৰণে ইয়াত আউটিং কৰিব পাৰে। গুৱাহাটীৰ কাষতে হয়, এক ঘণ্টাই নালাগে আহি পাওঁতে। তো আহক আৰু ইয়াৰ সুন্দৰ পৰিৱেশ উপভোগ কৰক। ধন্যবাদ। এই অশোকলান্ত দেৱালয়ৰ কাষতেই আছে আউনীআটী সত্ৰ আৰু এই সত্ৰত
আপুনিও আহিব পাৰে। আজি মোৰ বিশেষ প্লেন লৈ অহা নাছিলোঁ, তো ইয়াত সোমোৱা নাই, তো পিছত যেতিয়া আহি মই আপোনাক দেখাবলৈ চেষ্টা কৰিম ভিতৰৰ পৰিৱেশ, আউনীআটি সত্ৰৰ ভিতৰৰ পৰিৱেশ কি কি আছে ইয়াত। তো আজি ইয়াত নোসোমাও, তো পিছত আহিলে আপোনাক দেখাম বাৰু। ইয়াৰ সন্মুখত চাওক ডাঙৰ প্ৰজেক্ট, ব্ৰহ্মপুত্ৰৰ ওপৰত নতুন দলঙৰ কাম চলি আছে। শুনামতে চাংচাৰীৰ পৰা এই ব্ৰিজখন আৰম্ভ হ'ব আৰু 6 লেন যুক্ত হ'ব। গুৱাহাটীৰ একেবাৰে দাঁতি কাষৰীয়া অঞ্চল, চ' নিজা গাড়ীৰেও ইয়ালৈ আহিব পাৰে, নহ'লে আমিনগাঁৱৰ পৰা সৰু সৰু গাড়ী চলে, তো তেনেকৈও এই তীৰ্থলৈ অহাৰ সুবিধা আছে। তাৰোপৰি আপুনি ফেঞ্চি বজাৰৰ পৰা ফেৰীৰেও ইয়ালৈ আহিব পাৰে। এই ভিডিঅ'টোৰ পৰা অশ্বক্লান্তৰ বিষয়ে আপুনি যদি নতুন কথা কিবা জানিলে, তো তলত কমেণ্ট কৰিবলৈ নপৰিব, লগতে ভিডিঅ'টো বন্ধু বান্ধৱী আৰু আত্মীয় কুটুম্বৰ মাজত শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।